চ'তে গৈয়ে গৈয়ে বহাগে পালেহি ফুলিলে ঐ ভেবেলী লতা কইনো কৈ থাকিলে উৰকে নপৰে বহাগৰ বিহুটিৰ কথা সঁচাকৈয়ে চাওঁতে চাওঁতে বহাগৰ বতৰালৈ চ'ত সোমালহি পিছে তাহানিৰ দিনলৈ যদি উভতি চাওঁ চ'তে বহাগৰ লগতে মোৰ বাবে কঢ়িয়াই আনে আন এক ভাল লগা স্মৃতি আমি তাহানি জাজী মৰাঞ্চি গাঁও অঞ্চলত বিহুৰ ঠিক আগে আগে চ'ত মাহত উদযাপন কৰিছিলোঁ জয়মতী উৎসৱ হয়তো অসমৰ আন আন ঠাইতো হয় জয়মতী উৎসৱ মই মাথোঁ আমাৰ ঠাইখনত আমি তেতিয়া স্কুলত পঢ়ি থকা দিনত কেনেদৰে কৰিছিলোঁ সেইখিনি ভাল লগা স্মৃতিৰ কিছু টুকুৰা ছবিহে আজি বুটলি আনিছোঁ আৰু আপোনালোকেও জনাবচোন বাৰু দেই কোনে কোনে জয়মতী উৎসৱ আগেয়ে পালন কৰিছিলে বা এতিয়াও কৰি আছে জয়মতী উৎসৱৰ স্মৃতি খুবেই সুকীয়া কিয়নো সেই তেতিয়াৰ দিনতে তেতিয়াৰ দিনতে মানে মই নাইণ্টি ফাইভ নাইণ্টি ছিক্স মানৰ কাহিনী কৈ আছো দেই অলপ পুৰণি দিনৰে মানুহ আৰু আমি আমি দিনজোৰা কাৰ্যসূচীৰে জয়মতী উৎসৱ উদযাপন কৰিছিলোঁ দুই এবাৰ আনকি নিশাৰ ভাগতো সাংস্কৃতিক সন্ধিয়াৰ আয়োজন কৰা মনত আছে মনত আছে খুব প্ৰিয় অভিনেতা শ্ৰদ্ধাৰ ৰাজেন হাজৰিকা ছাৰ এবাৰ সাংস্কৃতিক সন্ধিয়াৰ বিশিষ্ট শিল্পী হিচাপে আহিছিল আৰু আমি বহুদিনলৈ তেখেতৰ খুহুটীয়া অভিনয়ৰ কথা মনত পেলাই পেলাই হাঁহি তত নাপাইছিলোঁ আৰু জয়মতী উৎসৱৰ প্ৰায় সমস্ত আয়োজন পৰিকল্পনাৰ সিংহভাগ কাম কাজ আমাৰ মহিলা ছোৱালীসকলেই কৰিছিল আমি প্ৰতি বছৰেই জেৰেঙাৰ সতী নাট মঞ্চস্থ কৰিছিলোঁ আৰু সমস্ত চৰিত্ৰ মহিলাসকলেই ৰূপায়ণ কৰিছিল ময়ো দুবছৰ ল'ৰাৰ চৰিত্ৰই কৰিলোঁ এবাৰ ল'ৰা ৰজা আৰু আন বাৰ লালুক হোলা বৰফুকন পিছলৈহে এবাৰ নগা ছোৱালীৰ অভিনয় কৰিছিলোঁ কেৱল অভিনয়ে নহয় তেতিয়া ৰাইজৰ দান বৰঙণিৰে আমি জয়মতী উৎসৱভাগ পাতিছিলোঁ আৰু ওচৰ পাজৰৰ গোটেই অঞ্চল দান বৰঙণি বিচাৰিও আমি ছোৱালীবিলাকেই ঘূৰিছিলোঁ সৰু থাকোঁতে ওচৰৰ বাইদেউ পেহী খুৰীহঁতে আগভাগ লয় কিন্তু আমি সৰুবোৰো লগত যাওঁ কেতিয়াবা খোজকাঢ়ি বা কেতিয়াবা চাইকেলৰ গেং এটা হৈ যাওঁ সেয়াও কিন্তু আছিলে এক অন্য এক ভাল লগা অভিজ্ঞতা দেই কেনেকৈ ডাঙৰসকলে বৰঙণি বিচাৰে শুনি শুনি শিকিছিলোঁ কেনেকৈনো কথা পাতে সকলোৰে ঘৰত বিভিন্ন দিহা পৰামৰ্শও দিয়ে গৃহস্থই আকৌ ল'ৰাৰ চৰিত্ৰত অভিনয় কৰিছোঁ বুলি বহুতে জোকাই ধেমালিও কৰে সেইবোৰ ধেমালি জোকোৱা আমাৰচোন ভালেই লাগিছিল আমি ফূৰ্তিৰে লৈছিলোঁ আজিকালি ল'ৰা ছোৱালীৰ দৰে বুলিং ট্ৰলিং নিচিনা কথাবোৰ তেতিয়া বৰকৈ বুজি পোৱা নাছিলোঁ কিছুমানৰ ঘৰত আকৌ বহাগত বিয়া হ'বলগীয়া থাকে পেহী খুৰীহঁতে বিয়াৰ কথা পাতে গৃহস্থৰ লগত বিয়াৰ বস্তুবোৰ চাদৰ মেখেলা গহনা পাতি আকৌ দৰালৈ বুলি মৰমেৰে নিজ হাতেৰে চিলাই কৰা ৰুমাল গামোচা লাজ লাজকৈ দেখুৱায় আমিও দূৰৈৰ পৰা জোপা জোপি কৰি চাওঁ আৰু বুজা নুবুজাৰ দুমোজাত কথা কিছুমান আমিও বুজিবলৈ চেষ্টা কৰোঁ বহাগ বহাগ অলপ চঞ্চল অনুভৱ এচাটিয়ে আমাকো চুই যায় নিজকে অলপ ডাঙৰ হৈছোঁ যেন অনুভৱ এটা হয় আৰু আমাৰ আটাইতকৈ ভাল লগা সময়কণ হৈছে এই যে আঠে বেথে গৃহস্থই চাহ অকণমান যাচে নহ'লে দুপৰীয়া বাৰীৰে নেমুৰ চৰ্বত আন একো নহ'লেও শিলিখা আমলখি দুটামান হ'লেও আমাৰ হাতত গুজি দি পঠিয়াইছিল সুদা মুখেৰে সুদা হাতেৰে খুব কমেইহে আমি ঘূৰিছিলোঁ দিনটো কালেকশ্যনৰ কামত ঘূৰি ঘূৰি আবেলিলৈ আখৰা কৰিবলৈ যাব লাগে আমাৰ ওচৰৰ এল পি স্কুলখনতে সাধাৰণতে আমি আখৰা কৰিছিলোঁ স্থানীয় বহুকেইজন জ্যেষ্ঠ ব্যক্তি আহিছিল আখৰালৈ আৰু আমাক শিকাই বুজাই লৈছিল মনত আছে স্বৰ্গীয় মণিমামাই তেতিয়া দৰৌদি কণ্ঠেৰে আৱেগ ঢালি কাই জয়া নাই জয়া নাই অসমীয়া আইৰ চেনেহৰ যি সতী জয়মতী নাই নাটকৰ অন্তিম দৃশ্য অজানিতে সকলোৰে চকুৰ পতা সিমেকি উঠে হা দি দেই নাটকৰ দিনা যে উফ ৰাম তৎ নাই আমাৰ আগৰাতিৰ পৰাই অলপো টোপনি নাই মঞ্চ সজ্জাৰ বস্তুবোৰ কোনে কোনে আনিব অ' লাই লেচাইৰ বাঘৰ পোৱালিৰ পুতলাটো নৱদাই ঘৰত আছে ন পাটৰ চেলেং ল'ম নে কপাহীখনেৰে হ'ব ল'ৰা ৰজাৰ দাঢ়ি লগাব নেলাগেও সৰুতেই ৰজা দাঢ়ি গজাই নাই ইচৰাম বৰফুকন হ'লে যে সেই চলিউচন সোপা যে সেই চলিউচন বুলি আঠা আঠা আছিলে এনে উগ্ৰ গোন্ধ দাঢ়ি লগাবলৈ লগাই দিয়ে পিছত দাঢ়ি এৰুৱাবৰ সময়ত মজা বাহিৰ হয় মুখৰ ছাল একেবাৰে উঠি আহিব যেন লাগে অ' স্ক্ৰীণ স্ক্ৰীণ তলা কামটো কোনে কৰিব প্ৰথম দৃশ্য একদম লাহে লাহে স্ক্ৰীণখন খুলিবি দেই গীতটোৰ লগত মিলি যোৱাকৈ লাহে লাহে খোল খাব আৰু তাৰ পাছত ল'ৰা ৰজাৰ প্ৰথম ডাইলগ চাৰ ব্ৰহ্মতালুত আজি কাল সৰ্পই দংশন কৰিছে কেৱল আমাৰ নাটক কৰাসকলৰে নহয় গোটেই অঞ্চলটোৰ গাতেই তত নাই ৰাতিপুৱা যিমান পাৰি খৰ ধৰকৈ কাম বন কৰি আজৰি হ'ব লাগে সোনকালে যাব লাগিব পাই আজি জয়মতী উৎসৱ ন আমাৰ এই যে সকলোৱে আমাৰ অনুষ্ঠান বুলি লৈছিল সেইটোৱে আছিল সেই সময়ৰ সীমিত সুবিধাৰ মাজতো খুব সুচাৰুৰূপে অনুষ্ঠানভাগ হৈ যোৱাৰ মূল কাৰণ সেই হেঁপাহ মৰম নাথাকিলে বহুত মূলধন অথবা সা সুবিধা থাকিলেও অনুষ্ঠান এভাগ ভালদৰে গঢ়ি নুঠে সেই সৰুকালৰ অভিজ্ঞতাৰে বুজি উঠিছিলোঁ এনেধৰণৰ সামাজিক অনুষ্ঠানবোৰত আচলতে ৰাইজৰ হেঁপাহেই মূলধন চ'ত মাহৰ ঠিক এই সময়খিনিতেই আমি তাহানি জয়মতী উৎসৱ ভাগ উদযাপন কৰিছিলোঁ সেই জাজিপৰীয়া ছোৱালীজনী সময়ৰ আহ্বানত বহু দূৰণিলৈ গুচি আহিলোঁ এতিয়া জাজি নৈ এৰি বংগোপ সাগৰৰ পাৰলৈ আহিও জাজীপৰীয়া স্মৃতি বুকুত বান্ধি লৈ ফুৰিছোঁ